নমস্কাৰ বন্ধু বান্ধৱীসকল এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আপোনালোকৰ মাজৰে অধিক সংখ্যকে হয়তো মেখেলা চাদৰ এযোৰৰ লগত মেচিং ইয়াৰিং পিন্ধিবলৈ ভাল পায় যদি ভাল পায় তেন্তে ভিডিঅ'টো শেষলৈকে চাই থাকক ইয়াৰিং বনাবলৈ মই লৈছোঁ এখন চাদৰৰ এটা পটি আৰু লগতে কাৰ্ডবৰ্ড আৰু পটিটো মই কাৰ্ডবৰ্ডৰ হিচাপত কাটি লৈছোঁ কাৰ্ডবৰ্ডৰ সলনি আপোনালোকে OSP शीट ব্যৱহাৰ কৰিব পাৰে মোৰ তাত এভেইলেবল নাছিলে সেইকাৰণে মই কাৰ্ডবৰ্ডেৰে কাণফুলিযোৰ বনালোঁ এতিয়া তাত ভালকৈ পটিটো আঠা লগাই দিছোঁ আৰু লগতে পিছফালেও এনেকৈ কাট কৰি আঠা লগাই দিছোঁ এটা কথা সদায় মনত ৰাখিব ৰাউণ্ড শেপত আমি যেতিয়া কাণফুলি বনাম তেতিয়া আমি এনেকৈ কাট কৰি কৰি আঠা লগাই দিব লাগিব নহ'লে কাণফুলিযোৰ দেখিবলৈ বেয়া লাগিব আঠা লগোৱা হোৱাৰ পিছত সেম সাইজত দুখন আকৌ কাৰ্ডবৰ্ড কাটি লৈ তাৰ মাজেৰে ষ্টাড কেইটা সোমাই তাত আকৌ ফেভিকুইক লগাই কাণফুলিযোৰত এটাচ কৰি দিছোঁ আকৌ তাৰ পিছত ইয়াৰিংযোৰ দেখিবলৈ ধুনীয়া হ'বলৈ তাত মই ষ্টোন চেইন লগাই দিছোঁ এতিয়া মোৰ কাণফুলি ৰেডি এয়া চাওক মই পিন্ধিও দেখাইছোঁ থ্যাংকছ ফৰ ৱাচিং বাই বাই